টেকনিক্যাল লাইনের এগারী চাকরিয়াল ডক্টর প্রমীলা কলিতার ভক্তিরসর সমাহারর গোটাই শ্রীমদ ভগবত প্রথম স্কন্ধ গুরুদর্শন শীর্ষক গ্রন্থখন রবিবারে সন্ধ্যা শুভ উন্মোচন করে পাতাসারকুচি ছোয়ালী হাইস্কুলের অবসরপ্রাপ্ত শিক্ষক পরমানন্দ দেবচৌধুরী। ডক্টর প্রমীলা কলিতার পিতৃ মাতৃর মৃত্যুবার্ষিকী উপলক্ষে এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত বিশিষ্ট ব্যক্তিসকলের উপস্থিতিত গ্রন্থখন উন্মোচন করে। কবি লেখক ডক্টর প্রমীলা কলিতার গ্রন্থখন পাঠক সমাজে আদরি লব বলে সাংবাদিকর আগত মত পোষণ করে। মই তাৰমানে ভাগৱত কুচি বহুত বছৰ আগৰ পৰাই মোটামুটি 2012ৰ পৰাই অলপ চৰ্চা কৰি আছিলোঁ। ভাগৱতে তাৰমানে মোৰ একদম হৃদয়ত টাচ কৰিছে। মই মানে ভাগৱত পঢ়ি বহুত আনন্দ পাইছোঁ আৰু আজি তাৰমানে সেই অনুভৱতে আনন্দৰ অনুভৱতেই শেষত মই হাতত কলম তুলি লৈ মই যিখিনি ভাগৱত পঢ়ি জ্ঞান আহৰণ কৰিছোঁ এইখিনি মই দহৰ উপকাৰৰ অৰ্থে মই প্ৰথম স্কন্ধ ভাগৱত গুৰু দৰ্শন বুলি এই কিতাপখন লিখি উলিয়াইছোঁ। আৰু আজি এতিয়া মোৰ এই যি জন্ম গাঁও ধৰমতলা তাতে মোৰ বয়োজ্যেষ্ঠ খুৰা ককা আটা সমন্বিতে আই মাতৃসকলৰ সৈতে এই উন্মোচন কৰিবলৈ ইচ্ছা কৰিছোঁ। আৰু আজি তাৰমানে মোৰ মা দেউতাৰ তিথি, তেওঁলোকৰ নামত মই কিতাপখন উচৰ্গা কৰিছোঁ। এই কিতাপখন উন্মোচন কৰিব মোৰ শিক্ষাগুৰু শ্ৰী পৰমানন্দ দেৱচৌধুৰীয়ে। তেখেতে মোৰ মেথছৰ ছাৰ আছিল আৰু বাকী ছাৰবিলাকক তেনেকৈ আজিকালি লগ নাপাওঁ, এতিয়া অলপ বয়স হৈছেতো, আৰু মানে তেখেতক নিমন্ত্ৰণ কৰি আনিছোঁ আৰু এজন বাপ প্ৰভুশ্বৰক নিমন্ত্ৰণ কৰি দুই এষাৰ ভাগৱতো পাঠ কৰিছোঁ। কৰি পেলাই এই উন্মোচনী অনুষ্ঠানটো আৰম্ভ কৰি এতিয়া আমি কিতাপখন উন্মোচন কৰিবলৈ লৈছোঁ। এতিয়া মই আশা ৰাখিছোঁ আমাৰ গাঁৱৰসমূহ গাঁওবাসীয়ে কিতাপখন লোৱাৰ উপৰিও অসমৰ সমূহ পাঠকবৃন্দই কিতাপখন আদৰি ল'ব আৰু বিশেষকৈ নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলে যেন মোৰ কিতাপখন পঢ়ে মই তাৰ কাৰণে মনৰ এটি হেঁপাহ পুহি ৰাখিছোঁ আৰু এইখিনি যেন সাৰ্থক হয় আৰু আগলৈ যেন মই আশীৰ্বাদ পাওঁ এইটোৱে আশা ৰাখিছোঁ। বজালীৰ পৰা ৰমিজালীৰ ৰিপৰ্ট, নিউজ 7।